মন্টুমণি এন্টাৰটেইনমেণ্ট সকলোৱে চাব আশা কৰিছো আৰু ভাল পালে গুড মৰ্ণিং আজি একদম পুৰা আজি ধামাকাটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মন্টুমণি এণ্টাৰটেইনমেণ্টলৈ আজি আছোঁ মই সিমেন চাপৰি শিৱিৰ যিহেতু মানে সিমেন চাপৰি চেৰেং পথাৰত আজি মানে অনুষ্ঠিত হোৱাৰ অধিৱেশনত মই আছোঁ কালি আহি বৰ্তমান পালোহি আৰু মই মানে কালি ভিডিঅ' বনোৱা নহ'ল আৰু আজি যিহেতু বনাবলৈ ভিডিঅ' আপোনালোকক চবকে ৰখাম এইফালে আছে সুৰজ ভাই সুৰজ ভাই এই গাহৰি এইটো সুৰজ ভাই চাওক কেনেকৈ শুই আছে আৰু এইফালে আছে বিকুধ গোটেইকেইটা লগ লাগি শুই আছোঁ আৰু চাওক চবেই গোটেই আমি মানে একচুৱেলি আমি জোনাই মানে জিলাৰ শিৱিৰত আমি থাকিলোঁ চাওক পুৰা ধামাকা শুই আছোঁ আৰু আজি ভিডিঅ'টো চাই থাকক আৰু ভিডিঅ'টো আজি প্ৰথম পৰা লাষ্টলৈ অকণমানো স্কিপ নোহোৱাকৈ চাই থাকক বলত লাগে ভিডিঅ'টো কি আৰম্ভ কৰোঁ হানেৰে সজাইছে ইমান সুন্দৰকৈ হানেৰে সজাইছে মোৰ মানে ক'বলৈ ভাষা নাই শংকৰ ইমান ধুনীয়াকৈ বনাই আছে আৰু আৰু এইফালে চাই এখন শৰাই
পহুয়া ফুল নেকি না জানো জাস ইমান লাগে মানে বনা রাখিছে মানে হে তোমার হরাইখন আৰু এফালে অকল ৰাখিছে আৰু আমি অলপ তে হুমাই যাম এফালে আৰু এইটো চাওক মেইন মণ্ডপ ইমান ধুনীয়াকৈ সজাই ৰাখিছে ফুল একদম ফুলেৰে সজাই ৰাখিছে আৰু হৰাই আৰু হালি জাপিৰে ধুনীয়াকৈ সজাই ৰাখিছে চাওক আৰু এতিয়া যিহেতু গ্ৰন্থমেলাও আছে গ্ৰন্থমেলালৈ অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া আমি গ্ৰন্থমেলালৈ গৈ আছোঁ আমি সুৰজ ভাই আৰু আমাৰ লগৰ দুজনমান লগত গৈ আছোঁ গ্ৰন্থমেলা আপোনালোকক দেখাবলৈ বহুত বেছি চেষ্টা কৰিছোঁ আগে গৈ আছোঁ এতিয়া গ্ৰন্থমেলাত এফালে ৰাস্তা আছে আৰু এইফালে ৰাস্তা যিহেতু ৰাস্তাটো পাৰ হৈ কিনি গ্ৰন্থমেলা পাব সুৰজ ভাই এতিয়া যিহেতু মানে গ্ৰন্থমেলাত আহি গ'লো হয় নাই আৰুতো মোৰতো ফুচকা খোৱাটো মোৰ যেনি যাওঁ তেনি মই ফুচকা দিলে খামেই আৰু এতিয়া ফুচকাটো খাই আপোনালোকক দেখাই আছোঁ কিমান খাম যাত্ৰা আৰম্ভ কৰিলাই নেকি দিয়া আৰু এতিয়া মানে মোৰ ফুচকা খাম এতিয়া এইটোৰ বাতি আৰম্ভ ৰস অলপ সকাই দিব কেনেকুৱা তোমাৰ পাছত এইটো মাইক ফোন এইটো আপোনাৰ মাইক ফোন লাগি আছে মানে মানুহ এজনে সুধিছে মানে ভিডিঅ'টো বনাই আছে মানে মাইক ফোনটো লগাই কি বুলি সুধিছে কি ইমান দেৰিলৈকে খাই আছা নেকি গ্ৰন্থমেলাৰ পৰা যিহেতু মানে ওলাই আহিলোঁ মানে এইফালে লগতে ফোন কৰিলে তাত ইমাৰ্জেঞ্চি যাব লগা আছে কিবা কাম আছে ন আৰু এতিয়া গৈ আছোঁ মেইন ৰোডত খুব ধুনীয়া জৰিয়তে আপোনালোকে চাই থাকিব আৰু গোটেই দৃশ্যবিলাক ই দেখাব হয় কি ইমান সুন্দৰকৈ ভক্তবান ৰাইজ আহিছে ইয়াতে আৰু ইমান ধুনীয়া ৰাইজৰ মাজত তোমাকো লগ পালোঁ ভাল লাগিছে আৰু ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক বনাই আছে চববিলাক দেখাই থাকিব আপোনালোকে চাবস্ক্ৰাইব কৰি দিবি চেনেলটো লাইক কৰিবি শ্বেয়াৰ কৰিবি যদি এইটো ভিডিঅ' ভাল পাইছে তেতিয়াহ'লে কমেণ্ট কৰি জনাবি আৰু এইখিনি আৰু লগ পাই আৰু কেতিয়াবা কালি আহিলে যিহেতু মানে আপোনালোকৰ আপোনাৰ মই ভিডিঅ' ফেচবুক পেজত পাইছোঁ মানে পাই কিনে আপোনাৰ কমেণ্টটো দিছিলোঁ আপুনি কমেণ্টটো হেৰি ৰিপ্লাই দিয়া নাছাগে ৰিপ্লাই বহুতকেইটা আহি আছে বহুতকেইটা আহি আছে মানে 100ৰ ওপৰত আহিলে আপুনি কমেণ্টটো দিব পৰা নাছিলে মই মানে কেতিয়াবা বহুত লগ পাবলৈ মন আছিলে আজি লগ পাই গ'লো ওচৰত বহুত বেছি ভাল লাগিছে মানে আৰু মানে আজি মানে ক'বলৈ ভাষা নাই বহুত বেছি ভাল লাগিছে মানে কেতিয়া লগ পাই চচমাজে খুলি দিয়ক চচমাজে খুলি দিয়ক মই দেখাই নাপাম চবতো অকণ লগ পাই গ'লো আপুনি কালি আহিলে কালি আহিছোঁ থাকিলে ক'ত থাকিলো মই লগৰ ল'ৰা ৰুম আছে এই চকতে তাতে থাকিলোঁ ধুনীয়াকে আকৌ ইয়াতেও আছোঁ খোৱা বোৱা কৰিলে ভাল লাগিছে মানুহবিলাক ভাল ইমান ধুনীয়া সৰল ওচৰতে পাহাৰো আছে অৰুণাচলো আছে আৰু ইমান ধুনীয়া আছে ৰাইজে অনুষ্ঠানটো পাতিছে তাৰ কাৰণে আচৰিত হৈছে চিমেণ্ট চাকৰি বাকী মাজত আৰু কেতিয়াবা দাদাইও পুৰা ভিডিঅ' বনাই আছে আপোনালোকে চাবগৈ ধুনীয়াকৈ আৰু ইয়াতে চাব লগা বস্তু কিবা আছে নেকি আছে আছে বোলে গ্ৰন্থমেলা আছে বলক তেতিয়া কেতিয়াবা আজি ময়ে ঘাম তেতিয়াহ'লে বলক নে কি কয় কেতিয়াৰ পৰা ভিডিঅ' বনাই আছে বিৰাট ভিডিঅ' বনাই ব্যস্ত আৰু ময়ো বৰ ব্যস্ত বজাৰ পৰা নামনি শুনি ৰখি আছে আৰু আমাৰ লগত আছে বন্ধু পেপাৰ এটা বুজাইছো।
aku itu gondhama lah tahi golu mana ki kita kayak loko kelu aru kita kayak loko mana ki loko jadinya pun kelu aja kita kayak hele buli aru mana tala da buli gak gol, karena gusri golu itu aku bondi di mana bondi di puru puru allah puru buli gol ya, aru ini aku pura buli loh itu aru kami loko terus bangun aja tuh, aru saya semua gondhama lah karena karena ki soli, aru mana hilu itu bahi dukan aru mana dulu mah itu loko buli semua habisu, akhirnya lom, sebenarnya bahi itu udah sih. Kalau kita jadi bahi lagi ya, aji ya, hebo pare, ini bu, saya koro kan, saya koro kan, Orang bilang dulu mah ya se pepara se hutuli ya se gogona se sop abu ya lori di sop aja dulu mah. Aduh, nama tuh salok. Erosak. Sama lo kayak gitu sendara. Oh, erosak. Ya dahi jabo. Apa lo kayak dulu jabo? Aduh, tukari main ke papa jabo ya? Tukari bosnya. Sop aja lo. Aduh, jadi mood video saya itu pun jadi kau. Tidak dosa kah bisa kah? Oke di dibawa ya pak. Jadi mood video saya itu mau temuin internet mana? Video dari saya itu juga dikau tidak pilih kepada bapak. Aduh dadah itu tukari kau nukuman bosnya gun-gunanya di bawah. Kena kau lagi sama. Bosnya dia pun beli aku. Aduh kena ke bosnya mundur. Aduh Suraj bhai pepa bapak nih jangan. Aduh mau nih jangan ini mukuti sih mau. Mau tak kena ke hikai dua dia pepa tuh kena ke bosnya. Kita rokoknya kita aspar, amar rokok mati bos tua se, pokoknya art kue lagi se, mundur, poti bah, aru, bisa. Kamu lihat habisnya kali, kali bahal lagi. Mau kilo apa Aku lupa.